নমস্কাৰ সকলোকে পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আগৰকেইটা ভিডিঅ'ত আপোনালোকে যথেষ্ট মৰম আৰু আশীৰ্বাদ দিছে তাৰ কাৰণে বহুত বেছি ধন্যবাদ এনেদৰে আগলৈও দি থাকিব যাতে আহিবলগীয়া দিনবোৰ সুখৰ হওক ভালৰ হওক সেইটোৱে কওঁ আৰু বেলেগনো কি ক'ম নহয় জানো আৰু আজি ভিডিঅ'টো অকণমান বেলেগ ধৰণে আৰম্ভ কৰিলোঁ মানে দেখি চাগে ভাবিছে ইমানবোৰ কুকুৰা আৰু কুকুৰাবোৰনো কিয় দেখাইছোঁ কুকুৰাবোৰ দেখুওৱা মেইন কাৰণটো হ'ল এই কুকুৰাখিনি হ'ল আমাৰ খুৰীহঁতৰ ঘৰৰ খুৰীয়ে ক'লে থৈ দে ভিডিঅ' কৰি কেতিয়াবা পিছত চাব পাৰিম যে ময়ো এটা সময়ত ইমানখিনি কুকুৰা পুহিছিলোঁ কথাটো কিন্তু সঁচা এইবোৰ বস্তু মানুহক এটা বেলেগ ধৰণে সুখ দিব পাৰে নহয়নে বাৰু সেইবোৰ বাদ দিয়ক এইটো ভিডিঅ' কৰি থোৱা কেইবাদিনো হ'ল কিন্তু মই আজিহে দিবলৈ সুবিধা পালোঁ আপোনালোকেতো হয়তো বহুতে গম পাইছে আৰু সেইটো কাৰণে আচলতে ভিডিঅ'বোৰ কণ্টিনিউ কৰিব পৰা নাই তথাপিও মই চেষ্টা কৰোঁ আপোনালোকৰ মাজলৈ যিকোনো এটা ভিডিঅ' দি থাকিবৰ কাৰণে আচলতে আৰু তাকে আৰু মৰম দি থাকিব এনেকৈ আৰু এইফালে দেখিছেনে সন্ধিয়া সময়ত মানে আবেলি সময়ত আৰু ইমান বেছি গৰম পৰে সেইটো কাৰণে আমি সকলো ওলাই আহোঁ পদূলিত বহিবলৈ ইমান বেছি ভাল লাগে মানে অকণমান বতাহ পাওঁ বুলিয়ে ওলাই আহোঁ আৰু ইফালে মা বইতা বৰ্তা আপা কাবেৰী বা ৰোজ আকৌ লগতে এইফালে পেহী এজনীও আছে এফালে ধনু আৰু গণক আছে আৰু খুৰী এজনীও আছে মানে এইটো পৰিৱেশ অকল আজিৰ নহয় এইটো পৰিৱেশ সদায় মানে সদায় আমি এনেদৰে সকলো বহি অকণমান আড্ডা মাৰোঁ আৰু তাৰপিছত আহিলোঁ মই ঘৰলৈ আৰু ঘৰলৈ আহি পেলাই খাবলৈ মন গ'ল মৌচুমী তো তাকে মায়ে অকণমান কাটি মেলি দিলে আৰু উলিয়াই মেলি দিলে তো অকণমান খাই ল'লোঁ আৰু বহুত বেছি টেষ্টি আছিলে মৌচুমী টেঙাটো খাবলৈ আৰু এতিয়া আকৌ খাবলৈ লৈছোঁ পায়স পায়স মানে নামঘৰৰ পৰা ভণ্টি এজনীয়ে দি পঠিয়াইছিলে মোলৈ বুলি তাকে খালোঁ খাবলৈও মন গৈ আছিলে পিছে সেইকাৰণে দেখি মানে একদম ৰ'বই পৰা নাই আৰু লগালগ আপাই উলিয়াই দিছে আৰু লগালগ মই এইফালে এতিয়া খাবলৈ বহিছোঁ পায়স খাই কোনে কোনে ভাল পায় বাৰু আপোনালোকে জনাবচোন মই পিছে বৰ ভাল পাওঁ খাই হেল্ল' এভৰিৱান কোৱা আকৌ ডাইলগটো দিয়া ৰৈ আছে ডাইলগ দিবলৈ ব্লগটো বোলে ষ্টাৰ্ট কৰি দিয়া আকৌ ষ্টাৰ্ট কৰি দিছোঁ ষ্টাৰ্ট কৰোঁ হঠাতে ওলালোঁ আকৌ ঘৰ যাবলৈ বৰপথা যাবলৈ ৰেডি বাকী আজি আকৌ যাওঁ বৰপথাৰ হঠাতে ওলালোঁ আদিত্যপুৰ যাবলৈ ওলাইছিলে মই ওলমি ল'লোঁ লগতে আকৌ দুদিনমান থাকি আহোঁগৈ আকৌ আহিম অতি সোনকালে ঘৰলৈ অতি সোনকালে আহি আছোঁ চাই থাকিব আৰু ইয়াৰ আগৰখিনি চাইতো গম পালে যে বৰপথাৰ আহিলোঁ মই হয় আহিলোঁ কালি আৰু এইটো হৈছে নেক্সট ডে'ৰ ভিডিঅ' ভাবিছোঁ আজি ৰাতিপুৱাই পুৱাই ভিডিঅ'টো অকণমান ষ্টাৰ্ট কৰোঁ আপোনালোকে বিচাৰিয়ে থাকে ডেইলি ব্লগ আৰু এইকেইটা দিননো মই কেনেদৰে পাৰ কৰিছোঁ তাকে আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ আৰু ৰাতিপুৱাই শুই উঠি বোলে ব্ৰাছডাল লৈ পেলাই মুখত আৰু বোলে মানে বিচনাখনকে ঠিক কৰি লৈছোঁ আৰু লাহে লাহে যিমানখিনি পাৰোঁ সেইখিনিয়ে কৰোঁ বহুত বেছিও কাম মানে তেনেকৈ নোৱাৰোঁ কৰিব আৰু বিচনাখন চিজিল লগাই মেলি এইফালে হাৰ্লি দেখিছেনে হাৰ্লি একদম ঘূৰি ফুৰিছে মানে ৰাতিপুৱাই মানে যিটো ধৰণে ৰ'দটো উলিয়াই দিছে নহয় সিহঁতৰো মানে গৰমত থাকিব পৰা নাই আৰু আৰু এইফালে বিচনাখন পাৰি মেলি আৰু বাকীবোৰ কাম কৰি মেলি আজৰি হৈ লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাই থাকিম আৰু মুখাত ধুই মেলি আহি এতিয়া মই কৰি আছোঁ গৰম পানী লগতে চাহো বনাই আছোঁ মানে প্ৰথমতে অকণমান কুহুমীয়া গৰম পানী খাওঁ আৰু দিনটো মই তেনেদৰেই আৰম্ভ কৰোঁ বহুত বেছি গৰম নহয় মানে অকণমান কুহুমীয়া কৰি পেলাই খাওঁ আৰু আৰু তেতিয়া মানে দিনটোলৈ গেছ চেছ যদি তেতিয়াও কিবা হ'ব লগা থাকে মানে সেই গেছৰ প্ৰব্লেমৰ পৰা একদম আঁতৰত থাকোঁ আৰু এই গৰম পানীয়ে মোক বহুত বেছি গেছৰ পৰা সহায় কৰে আপোনালোকেও খাব
আৰু গৰম পানী গ্লাছ খাই লোৱাৰ পিছতে মই লাহেকৈ চাহকাপো খাওঁ। আৰু গৰমত চাহ খাবলৈ একেবাৰে মন নাযায়, কিন্তু তথাপিও ৰাতিপুৱা আকৌ চাহকাপ খালেহে মনটো ভাল লাগি থাকে, মানে ফ্ৰেছ ফ্ৰেছ লাগে নহয় জানো। আৰু দৰৱো খাবলৈ থাকে মোৰ চাহকাপ খোৱাৰ পিছত, সেইটো কাৰণে খাবই লাগে। চ' নেক্সট আহিলে মোৰ এটা পাৰ্চেল। পাৰ্চেলটো ভাবিলোঁ আপোনালোককো আনবক্সিং কৰি দেখাওঁ, লগতে ময়ো চাওঁ, ময়ো গম নাপাওঁ মানে আচলতে এইটোত আহিছে কি। মানে মই অৰ্ডাৰ কৰা বস্তু নহয়, এইটো কলাবৰ কাৰণে আহিছে, কিবা স্কিন কেয়াৰ প্ৰডাক্টেই হ'ব লাগিব। গাইজ, আৰু এতিয়া সন্ধিয়াই হৈ গ'ল, দিনটো আৰু তেনেকৈ একো বিশেষ কাম বনটো নাইয়ে, সেইটো কাৰণে একো দেখুৱাব নোৱাৰিলোঁ। শুই থকা বহি থকা সেয়াই কাম আৰু, সেইটো কাৰণে একো দেখুৱাব নোৱাৰিলোঁ বিশেষ। এতিয়া সন্ধিয়া হ'ল, সন্ধিয়াৰ যিটি কামবোৰ কৰি মেলি ল'লোঁ, ধূপো জ্বলালোঁ, চাকি জ্বলালোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ সকলোবোৰ ভালে থাকক, ঠিকে থাকক। আৰু এতিয়া কাপোৰ কেইটামান আছে, এইকেইটা জাপিবলৈ আছে, মানে ধুই থোৱা। আজি আচলতে ছোৱালীজনী নাহিলে, মানে মোৰ ছোৱালীজনী আহে নহয় কামত অকণমান সহায় কৰি দিবলৈ, এই ওচৰৰে আমাৰ এইখিনিৰে। তাই আজি নাহিলে কিবা অসুবিধা হোৱাৰ কাৰণে, কাইলৈ আহিব। তাই সদায় আহে কিন্তু আজি নাহিলে, কাইলৈ আহিব। আকৌ তাই সেইবোৰ কাপোৰ চাপোৰ ধুৱে মেলে, সেই কাপোৰখিনি কেইটামান ধুবলৈ মানে জাপিবলৈ আছিলে, তাকে বোলো জাপি লওঁ, নহ'লে তেনেকৈয়ে আছে। বাকী চাই থাকিব, বহুত বেছি গৰম কিন্তু, একদম গৰমত থাকিব পৰা নাই। এইখিনি দেখিছেনে বিছনাৰ অৱস্থা কি হৈ আছে, আৰু এইফালে কুলাৰ লগাই আমাৰ ভকত থকল শুই আছে। এবাৰ চেমি বৰ্তমান ঠিকেই, কিন্তু অকণমান আকৌ মুখৰ ওচৰতেখিনি অকণমান এৰাইছে চাল, আকৌ আগৰ নিচিনা হৈছে। সিহঁতৰ মানে এইটো প্ৰব্লেম থাকিবই, জাৰ্মান চেফৰ জেৰি কালাৰ আছে গম পাব। আৰু বহুত বেছি ডাঙৰ হ'ল, টিভিতে ধৰিব পৰা নাই বাৰু। আৰু এটা আমাৰ তিখৰ গুটি, এইটো মস্ত তিখৰ, এইটো মস্ত তিখৰ, আমাৰ এইটো মস্ত তিখৰ হয়নে। আমাৰ চুফি বহা বহা, চিট ডাউন চুফি, কাম হিয়াৰ চুফি, এইটো লোৱা। চেমিক মতা নাই নহয়, মই চুফি খেমা দিছোঁ। ই খালী অকল হাৰ্লিৰ লগত আৰু দিছোঁ, সি খালী অকল হাৰ্লিৰ লগতে লাগি থাকে। হাৰ্লিক মানে ইমানেই ভাল পায় নহয়, হাৰ্লি খং উঠি যায় তাৰ লগত, সি জোকাৰি থাকে। বহুত দিন দেখা নাই, চবে কৈ আছে, সুধি আছে চেমিৰ খবৰ কি, আমাৰ হাৰ্লি খবৰ কি, হয় নাই। আৰু এইফালে আমাৰ চুফি, চুফি একদম চেমিৰ সমানে হৈ গ'ল, আৰু চুফি ডাঙৰ হৈ গ'ল আমাৰ। এই আমাৰ হাৰ্লি, হাৰ্লি বহুত গৰম, এয়া কুলাৰ লৈ আছে ন, আজি হাৰ্লিয়ে গা ধুলে বাৰু গৰমতে, ধুনীয়াকৈ গা ধুলে। অ হাৰ্লি এইফালে চোৱা, গুড গাই, হেল্ল'। আৰু এইফালে আমাৰ চেমি, চেমিটোতো আৰু ক'বই নালাগে, হয় নাই চেমি, চেমিটোতো ক'বই নালাগে, চেমিক ক'বই নালাগে,
সেইটো তিখৰ গুটি গ'ল। সি শান্তিৰে বহি থাকিব নোৱাৰে, তাৰ মানে মুখত কিবা এটা বস্তু লাগে মানে ধ্বংস কৰিবলৈ। নতুন জোতা এযোৰ আনিলোঁ, আজিলৈকে পিন্ধিয়েই নাপালোঁ, গোটেই ফালি চিৰি এদায়।